সঁচাকে চাই থাকোঁতে বছৰৰ পিছত বছৰ কেনেকৈ পাৰ হৈ যায় গম পোৱাই নাযায়। বছৰৰ পিছত বছৰ পাৰ হৈ যোৱা মানে আমাৰ আয়ুস কমি আহে নহয় জানো। আজি মোৰ উপজাত দিন, হয়নে? উপজাত দিনটো মানে কি, জন্ম হোৱাৰ পিছৰ পৰাই মানুহে প্ৰতি বছৰে বাৰ্থডে পাতে। কিন্তু আচলতে চাবলৈ গ'লে মানে কি হয়, মৃত্যুমুখলৈহে দেখোন আগবাঢ়ি যোৱাৰ দৰে হয় নহয় জানো। কিন্তু এটাকে সঁচাকৈ ভাল লাগে, মানে সেইদিনাখন জন্ম পায় নহয় জানো। গতিকে সেইকাৰণে আচলতে যে বছৰটো ভালে ভালে যাবৰ কাৰণে মানুহে পূজাৰ আয়োজন কৰে, বহুত ধৰণৰ নাম এইবিলাক আয়োজন কৰে যাতে বছৰটো ভালে ভালে যায়। আপোনালোকে আশীৰ্বাদ কৰিব যিহেতু মোৰ আজি জন্মদিন, গতিকে মই আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ মাজত আজি ইমানখিনিয়ে আগবাঢ়িবলৈ মই সমৰ্থন হ'লোঁ। আৰু যাতে আৰু আগবাঢ়ি যাওঁ, আপোনালোকে মোক এনেকৈ আগবঢ়াই নিব আগৰ বছৰৰ দৰে এই বছৰো। সঁচাকৈ আজি ভাল লাগিছে জন্মদিনৰ দিনা। আৰু তাতে মোৰ মৰমৰ বা দাদা বৌহঁতে মোৰ হৈ প্ৰতি বছৰে বিষ্ণু পূজা আয়োজন কৰে, আজিও আয়োজন কৰিছে। তাত আৰু মোৰ যিহেতু মানে কি ইনেই 19 আগষ্ট আৰু 2 ভাদ পৰে, কাৰণ 19 আগষ্টটো এবাৰ 1 ভাদ পৰিল নহয় জানো। গতিকে আমি অসমীয়া মানুহ যেতিয়া আমি 2 ভাদতে পূজাটো আয়োজন কৰিছে। সঁচাকৈ আপোনালোকে মোক বহুতখিনি সহায় কৰিছে, বহুত সহায় সহযোগিতাৰ মাজত আজি মই ইমানখিনি আগবাঢ়িব পাৰিলোঁ, মোৰ চেনেলটো ইমানখিনি আগবাঢ়ি গ'ল আৰু আপোনালোকে মোক এনেকৈ আদৰি ল'ব। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই। আৰু চাই ভাল পালে এইটো কৈছিলে লাইক এটা কৰি দিব। ঠিক আছে, বাই।